ৰাজ্যজুৰি বানৰ বিভীষিকা বানৰ কবলত ৰাষ্ট্ৰীয় উদ্যান অভয়াৰণ্য ভয়ংকৰ বানৰ কবলত পৰিছে ৰাজ্যৰ ইখনৰ পিছত সিখন ৰাষ্ট্ৰীয় উদ্যান অথবা অভয়াৰণ্য এয়া বানত বুৰি থকা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ 90% বৰ্তমান বানৰ কবলত বানত বুৰিছে 126টা বন শিবিৰ বানে কাজিৰঙা তাণ্ডৱ সৃষ্টি কৰাত আলৈ আথানিত পৰিছে বন্য জীৱ-জন্তু ঠাউনি নোপোৱা পানীত পৰি আশ্ৰয় বিচাৰি হাহাকাৰ হাতীৰ জাকৰ ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ হাইলেণ্ডত আবদ্ধ গড়ৰ জাক ওখ ঠাই বিচাৰি যেনি তেনি পলাইছে জাক জাক হৰিণ এয়া কাজিৰঙাৰ সমীপৰ কান্ধুলিমাৰীৰ দৃশ্য পুৱতি নিশাৰ পৰা এই প্ৰকাণ্ড নাহৰ ফুটুকিটো আবদ্ধ হৈ আছে এটা পৰিয়ালৰ ছাগলী গঁৰালৰ তলত ইতিমধ্যে ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ কবলত পৰি মৃত্যু হৈছে প্ৰায় 41টা জীৱ-জন্তুৰ নিশাৰ পৰাই বানৰ প্ৰকোপ বৃদ্ধি পোৱাত ক্ৰমান্বয়ে পানীত বুৰিছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সেয়ে যান বাহন চলাচলত টাইম কাৰ্ড প্ৰৱৰ্তন কৰাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান বানৰ কবলত কাজিৰঙাৰ দৰে একে অৱস্থা ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান বনৰীয়া ঘোঁৰাৰ বাবে বিখ্যাত ৰাষ্ট্ৰীয় উদ্যানখনত প্ৰায় 90% বনাঞ্চল পানীৰ তলত বানৰ কবলত পৰি ভয়ংকৰ বিপদৰ সন্মুখীন হৈছে বনৰীয়া ঘোঁৰাৰ জাক লগতে বানে বুঢ়াইছে বনগাঁও লাইকা আৰু দধিয়া আনফালে বানৰ তাণ্ডৱ পবিতৰা অভয়াৰণ্যখনতো বিপৰ্যয়ৰ সন্মুখীন হৈছে বন্য জীৱ-জন্তু ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ